নমস্কাৰ, স্বাগত জনাইছোঁ এটা নতুন খবৰলৈ। চ' খবৰটো মানে নতুনকৈ পদ মুকলি হৈছে। আমি আলোচনা কৰিম কি ধৰণৰ পদ মুকলি হৈছে, ক'ত পদ মুকলি হৈছে। ঠিক আছে, ইয়াতে পদসমূহ আহিছে ইণ্ডিয়ান কোষ্ট গাৰ্ডৰ ফালৰ পৰা। ইয়াতে যান্ত্ৰিকৰ পদ মুকলি আছে আৰু ইয়াৰ কাৰণে এপ্লাই লাষ্ট ডেট দিয়া গৈছে 22 মাৰ্চ 2020লৈকে। ইয়াতে পষ্টৰ নাম হৈছে যান্ত্ৰিক আৰু ইয়াতে টোটেল পদ আছে ইয়াতে 38টাকৈ। ইয়াতে ডিচিপ্লিন ৱাইজ ভাগ কৰা আছে যান্ত্ৰিক টেকনিকেল, ইয়াতে মেকানিকেল, ইয়াতে ইলেক্ট্ৰিকেল আৰু ইয়াতে ইলেকট্ৰনিক্স এণ্ড কমিউনিকেশ্যন। ঠিক আছে, এনেধৰণে ভাগ কৰা আছে। আৰু এতিয়া এজটো বিচৰা গৈছে 18 বছৰৰ পৰা 22 বছৰ বয়সৰ ভিতৰত। আৰু ইয়াতে লিখিবলৈ হ'ব 5 বছৰ STC কাৰণে, 3 বছৰ OBC MOC কাৰণে। আৰু ইয়াতে কোৱালিফিকেশ্যন আপোনালোকে চাই ল'ব ভালদৰে। এডুকেশ্যনেল কোৱালিফিকেশ্যন মেট্ৰিক আপোনালোকে কৰিব পাৰে বা তাৰ ইকুইভেলেণ্ট, লগতে আপোনালোকে ডিপ্ল'মা লাগিব ইলেক্ট্ৰিকেল বা মেকানিকেল বা ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যনৰ। ঠিক আছে, ইয়াতে 5% ৰিলেক্সিবল হ'ব STC কাৰণে আৰু ইয়াতে 60% এগ্ৰিগেট লাগিব বাকী সকলো কাৰণে। ইয়াতে পে'টো কথা উল্লেখ কৰিছে, ইয়াতে উল্লেখ পে'টো হ'ব 29,200 টকাৰ পৰা, যিটো পে' লেভেল 5 হ'ব। আৰু ইয়াতে হাউ টু এপ্লাই, যিসকলে এপ্লাই কৰিম বুলি ভাবিছে তেওঁলোকে অনলাইন এপ্লাই কৰিব লাগিব 16 মাৰ্চ, অৰ্থাৎ কালিৰে পৰা আৰম্ভ হৈছে আৰু ইয়াতে 22 মাৰ্চলৈকে থাকিব। ঠিক আছে, ইয়াতে আপোনালোকে যাব এই দুটা ৱেবছাইট তেওঁলোকৰ, ইয়াতে আপোনালোকে কৰিব পাৰিব। ঠিক আছে, এইখিনি আছিল মেইন। আপোনালোকে যদি ইয়াত ইণ্টাৰেষ্টেড ইয়াতে এপ্লাই কৰিব পাৰিব।